হেল্ল' এভৰিৱান ইউটিউবৰ সকলো দৰ্শককে মই বিনীতাই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই মোৰ চেনেলত ৰেচিপিৰ ভিডিঅ'বোৰ দি যাম। আশা কৰোঁ মোৰ ৰেচিপিৰ ভিডিঅ'বোৰ আপোনালোকে সকলোৱে চাই ভাল পাব। যদি ভাল পায় তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰে যেন। আজি মই এটা ব্ৰেড চপৰ ৰেচিপিৰ ভিডিঅ' লৈ আহিছোঁ। আহকচোন তেন্তে আমি ৰেচিপিটো এবাৰ চাই লওঁ। ব্ৰেড চপ বনাবৰ বাবে মই লৈছোঁ ব্ৰেড স্লাইচ 6খন আৰু আলু লৈছোঁ 6টা। আলুকেইটা মই বইল কৰি বাকলি উচাই লৈছোঁ আৰু পিঁয়াজ 2টা মিহি মিহিকৈ কাটি লৈছোঁ আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু মছলাৰ ভিতৰত লৈছোঁ গৰম মছলা, ৰেড চিলি পাউডাৰ, জিৰা গুড়ি আৰু ধনিয়া গুড়ি। আৰু কেইখনমান ব্ৰেড মই মিক্সিত মিহিকৈ গুড়ি কৰি লৈছোঁ, যিটো ব্ৰেড গ্ৰাম কৰি লৈছোঁ আৰু অলপ গাখীৰ লৈছোঁ। আপোনালোকে গাখীৰৰ সলনি পানীও ব্যৱহাৰ কৰিব পাৰে। এতিয়া আহকচোন, মই গেছত কেৰাহী এখন গৰম হ'বলৈ দিছোঁ। কেৰাহীখন গৰম হোৱাত মই তেল দিছোঁ। তেলখিনি ভালকৈ গৰম হ'বলৈ দিব লাগিব। গৰম হ'লত মই কাটি ৰখা পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। পিঁয়াজখিনি ভাজি হোৱাত অলপ সৰু সৰুকৈ কাটি ৰখা জলকীয়া দিছোঁ। তাৰপিছত মছলাখিনি দি দিছোঁ। মছলাখিনি অলপ ভাজি ল'ম। ভাজি হ'লত মই বইল কৰি থোৱা আলুখিনি দি দিম। আলুখিনি লৰাই মই ভালকৈ লৰাই ল'ব লাগিব আৰু মই নিমখখিনি দি দিছোঁ। আৰু আলুখিনি মই ভালকৈ ভাঙি গুড়ি কৰি ল'ব লাগিব। ভালদৰে আলুখিনি গুড়ি হোৱাত ব্ৰেড চপটো খাবলৈও ভাল লাগে, সেইবাবে ভাল ধৰণে গুড়ি কৰিব লাগিব। এতিয়া মই আলুখিনি ভালদৰে ভাজি হোৱাত কাঁহীখনত আকৌ নমাই ৰাখিম।
আলুখিনি নমাই লৈ ঠাণ্ডা হ'বৰ বাবে ৰাখিব লাগিব। অলপ ঠাণ্ডা হোৱাৰলৈকে মই আলুখিনি ৰাখিব লাগিব। আলুখিনি ঠাণ্ডা হোৱাত মই এটা এটাকৈ ব্ৰেড চপৰ শ্বেপ দিব লাগিব। এনেকৈ গোটেইখিনি মই আলু ৰোল কৰি যাম। এতিয়া মই ব্ৰেডকেইখন গাখীৰত ডুবাই ৰোলটো মেৰিয়াই ল'ব লাগিব। মানে আলুৰ চপটো মেৰিয়াই ল'ব লাগিব। এনেকৈ গোটেইকেইটা মই বনাই ল'ম। তাৰপিছত মই অলপ বেচন পানীত গুলি এনেকৈ ঘোল বনাই লৈছোঁ। তাৰপিছত এটা এটাকৈ ইয়াত ঘোলখিনিত তিয়াই লৈ মই ব্ৰেড ক্ৰাম্বখিনিত লগাই ল'ম। ভালদৰে লুটিয়াই লুটিয়াই লগাই ল'ম। গোটেইকেইটা ব্ৰেড চপ তেনেকৈ লগাই ৰেডি কৰি ল'ম। এতিয়া আকৌ আগৰ কেৰাহীখনতেই গৰম হ'বলৈ দি অলপ তেল দি ল'ম। তেলখিনি গৰম হোৱাত মই এটা এটাকৈ ব্ৰেড চপখিনি ভাজি ল'ম। লাহে লাহে এখন হাতাৰে দি লৰাই যাব লাগিব। ইলুটি সিলুটি কৰি দিব লাগিব। তেতিয়াহে ভালকৈ ভাজা যাব। এনেকৈ গোটেইকেইটা মই ভাজি ল'ম। এতিয়া মোৰ গোটেইকেইটা ব্ৰেড চপ ভাজি হ'ল। এয়া চাওকচোন ইমান ধুনীয়া হৈছে মোৰ ব্ৰেড চপকেইটা। খাওঁ খাওঁ যেন লগা নাইনে বাৰু আপোনালোকৰ?